Welcome to mathematics tutorial. আশা কৰিছো সকলো ভালে আছে আৰু আমাৰ লাষ্ট ক্লাছত আমি ডিসকাস কৰিছিলো তোমালোকৰ চেপ্টাৰ 2 ইনভাৰ্স ট্ৰিগোনোমেট্ৰিক ফাংচনৰ কোৱেশ্চন নম্বৰ 10 লৈকে এক্সাৰসাইজ 2.2 আশা কৰিছো সকলোৱে এইখিনি বুজি পাইছা আৰু আজি আমি ডিসকাস কৰিম কোৱেশ্চন নম্বৰ 11 ৰ পৰা আৰু এইখিনি সকলোকে আগতীয়াকৈ কৈছো এইখিনি বস্তু অকমান কষ্টকে হলো বুজিব ট্ৰাই কৰা বিকজ তোমালোকৰ ক্যালকুলাস পাৰ্টটো টোটালি ডিপেন্ড কৰিব ইনভাৰ্স ট্ৰিগোনোমেট্ৰিৰ ওপৰত So, ahason question number 11 or ekhinit amak ki dise sao to dise find the values of each of the following tolor jibilak amar question dise hokolore value bilak uliabo dise to 11 number question ot dise amak tan inverse 2 cos bracket 2 sin inverse half একদম সিম্পল আৰু এনেকুৱা কোৱেশ্চন অলৰেডি আমি এক্সাৰসাইজ 2.1 ত কৰিছো তো মন কৰিবা সদায় ভিতৰৰ পৰা কাম বিলাক কৰিবা একদম ব্ৰ্যাকেটৰ ভিতৰ অৰ্থাৎ ইয়াৰ পৰা স্টাৰ্ট কৰা তো এইখিনি ঠিকই থাকক 2 cos 2 sin inverse এটা এই হাফটো যদি মই sin লৈকে কনভাৰ্ট কৰো তেতিয়া কি হ'ব মোৰ sin inverse আৰু sin দুটা ক্যান্সেল যাব সো হাফ মিন্স আমি কিমান লিখিব পাৰো sin 30 ডিগ্ৰী পাই বাই 6 তো নেক্সট স্টেপত কি হ'ব tan inverse 2 cos 2 a sin inverse sin cancel gol roll kiman only pi by 6 so ason kenekwa ke link lagi gol horu hoye ahil to next step ot ako hobo 2 cos eba 2 re 6 ok 3 bar jabo to robo pi by 3 to next step ot pam tan inverse 2 cos pi by 3 means cos 60 degree again cos 60 degree means half so 2 cancel to roll kiman tan inverse 1 so again 1 means tan 45 degree pi by 4 so tan inverse 10 cancel result palo ami pi by 4 aha korisu hokole dhoribo parisa so next loisu question number 12 aru question number 12 ot dise ama cot tan inverse a plus cot inverse a একদম সিম্পল যদি ফর্মুলা বিলাক মনত আছে তৎক্ষণাত হৈ যায় তো ইয়াতে সো tan inverse আমি অলরেডি ফর্মুলা পাইছিলো tan inverse x plus cot inverse x equal কিমান আছিল pi by 2 আছিল সো কিমান হ'ব ইয়াতেও pi by 2 so cot pi by 2 means কিমান আছিল আমাৰ cot pi by 2 means আছিল আমাৰ 0 so result পাই গলো তো next question number 13 লৈছো next question number 13 so question number 13 ot amar ki dise question number 13 birat important question hoy eto eta important bole notes kori thoriba agor exam ot ahise bobar to ki dise 10 half bairot half eta asile 10 half ar bhitorot ase sin inverse 2x by 1 plus x square plus cos inverse 1 minus y square by 1 plus y square একদম সিম্পল যদি আইডিয়া কৰিব পাৰিছা 10 half ভিতৰৰ এইখিনিত চোৱা এইটো পাৰ্ট কি ফৰ্মুলাৰ লগত মিলি আছে আৰু অলৰেডি আমি আমাৰ লাষ্ট ক্লাছত দিছিলো ফৰ্মুলা এটো আছিল আমাৰ এইখিনি মানে আছিল আমাৰ ফৰ্মুলা মতে যদি মনত আছে 2 tan inverse x লিখিব পাৰো আৰু এইখিনি আছিল আমাৰ 2 tan inverse y লিখিব পাৰো তোমালোকে চেক কৰিছা বা মই লিখি দিছিলো প্ৰপাৰ্টিছত ফৰ্মুলা বিলাকত 2 tan inverse x 2 tan inverse y so ইয়াতে half ইয়াৰ পৰা ভিতৰৰ পৰা ইয়াৰে পৰা আমি 2 এটা কমন নিব পাৰো কমন নিলে আমাৰ হ'ব ইয়াতে tan inverse x plus tan inverse y so বাহিৰত 2 আৰু half cancel যাব এটো 10 থাকিলে again ভিতৰৰ এইখিনি আমাৰ ফৰ্মুলা পৰি গল tan inverse x plus tan inverse y ফৰ্মুলা পৰি গল আৰু আমাৰ কোৱেশ্চনত এটা কন্ডিশন দিয়া আছিল ইয়াতে xy less than 1 so xy less than 1 ৰ কাৰণে এইটো ফৰ্মুলা মই দিছিলো তোমালোকক এইটো ফৰ্মুলা আছিল আমাৰ tan inverse x plus y by 1 minus xy তো এটা tan inverse cancel যাব cancel গলে ৰিজাল্ট থাকিব x plus y by 1 minus xy এটো আমাৰ ভ্যালু হ'ব আহা কৰিছো সকলে বুজি পাইছা নেক্সট আইছো আমি কোৱেশ্চন নাম্বাৰ 14 লৈকে কোৱেশ্চন নাম্বাৰ 14 বাৰো কৰি দিছো কোৱেশ্চন নাম্বাৰ 14 অলমোস্ট বেছিক ভাগ কোৱেশ্চন তোমালোকক ময়ে কৰি দিলো তথাপিও তোমালোকে অকমান নিজেও ট্ৰাই কৰিবা নহলে মোৰ ওপৰত গুটেখিনি ডিপেন্ড কৰিলে তো তোমালোকৰ ইমপ্ৰুভ নহব আৰু লগতে গুটেবিলাক যেটো ময়ে কৰি দিছো তো চেনেলটো কিন্তু শেয়াৰ কৰিব নাপাহৰিবা চেনেলটো তোমালোকৰ ফ্ৰেন্ডছ বিলাকৰ লগত শেয়াৰ কৰিবা যাতে মোৰ এইখিনি যেটো মই প্ৰচেষ্টা মই যাতে অকমান সাকসেস হ'ব পাৰো আৰু তোমালোকৰ ফ্ৰেন্ড বিলাকো যাতে অকমান তোমালোকে যিখিনি প্ৰফিটেবল হৈছা তোমালোকৰ ফ্ৰেন্ডছ বিলাকো যাতে প্ৰফিটেবল হয় মোৰ কাৰণে হেতুই সাকসেস হ'ব
তো ফ্ৰেণ্ডছ বিলাকৰ লগত শ্বেয়াৰ কৰিব নাপাহৰিবা আৰু কমেন্টত জনাব নাপাহৰিবা ভিডিঅ' বিলাক কেনেকুৱা পাইছা তো ইয়াতে চোৱা কোৱেশ্চন নম্বৰ 14 ত দিছে sin inverse 1/5 plus cos inverse x equal 1 and then find the value of x ৰ ভ্যালু উলিয়াব দিছে তো ইয়াতে আমাক x ৰ ভ্যালু উলিয়াব দিছে তো মই এটা কাম কৰিব পাৰো যেটো x ৰ ভ্যালু উলিয়াব দিছে আমি x থকা কোৱান্টিটিটো লেফটত ৰাখি বাকি কোৱান্টিটি বিলাক আমি ৰাইটত লৈ যাব পাৰো তো ইয়াতে ফাৰ্স্ট বাহিৰৰ কোৱান্টিটি sin টো যদি মই ৰাইটত লৈ আহো আনিলে আমাৰ এইফালে ৰব sin inverse 1/5 plus cos inverse x equal sin inverse 1 এনেকুৱা হৈ যাব আৰু নেক্সট স্টেপত এবাৰ এইখিনি লৈ যাম লেফটত ৰাইটত তো নিলে কি হ'ব cos inverse 1/x again এটো sin inverse 1 means মই sin 90 লিখিব পাৰো আৰু এইফালে আহিব sin inverse 1/5 so ইয়াৰ পৰা কি পাম cos inverse x equal ইয়াৰে sin inverse sin cancel যাব ৰব pi/2 minus sin inverse 1/5 অলৰেডি তোমালোকে ফৰ্মুলা পাইছিলা sin inverse x plus cos inverse x equal pi/2 পাইছিলা so sin টো যদি এইফালে লৈ আহিলে কি হৈ যাব sin inverse x হলে এইফালে কি ৰব only cos inverse x so আমি ইয়াতে cos inverse x equal এইখিনি pi/2 minus sin inverse x টাইপত মিলিছে আৰু এইখিনি মানে আমি লিখিব পাৰো cos inverse x means 1/5 so compare কৰি কি পাম x equal next stepত x equal 1/5 আশা কৰিছো সকলোৱে ধৰিব পাৰিছা একদম সিম্পল কোৱেশ্চন তো নেক্সট কোৱেশ্চন নম্বৰ 15 কোৱেশ্চন নম্বৰ 15 তো তোমালোকে ট্ৰাই কৰিবা অকমান মেবি দীঘল হ'ব পাৰে কিন্তু ডাইৰেক্ট ফৰ্মুলা মিলি আছে কোৱেশ্চন নম্বৰ 14 ত আমাৰ এইটো ফৰ্মুলা মিলি আছে tan inverse x plus tan inverse y এইটো ফৰ্মুলা মিলি আছে আৰু লেফট ৰাইটত দিয়া আছে pi/4 ইয়াৰ পৰা তোমালোকক x ৰ ভ্যালু উলিয়াব দিছে তো প্ৰথমতে তোমালোকে tan inverse x plus tan inverse y ৰ ফৰ্মুলাটো ইউজ কৰিবা লেফটত কৰি লাষ্টত যেটো ইয়াতে tan inverse কিবা এটা এনেকুৱাকে পাবা ৰিজাল্ট এই tan inverse টো ৰাইটত লৈ আহিবা আনিলে ৰাইটত 10 pi/4 হৈ যাব তো তাৰ পিছত এইফালে 1 হ'ব বাৰু মই কৰিয়ে দিছো এটো তেতিয়াহে তোমালোকে শেয়াৰ কৰিবা তো তোমালোকক মতলব তোমালোকক স্যাটিসফাইড কৰাৰ কাৰণে মই এইখিনি কৰি দিছো যাতে তোমালোকে ভিডিওটো বাৰে গৈছো তোমালোকে যাতে শেয়াৰ কৰা তো নেক্সট 15 নম্বৰ কৰি দিছো কি দিছে if tan inverse x minus 1 by x minus 2 plus tan inverse x plus 1 by x plus 2 equal pi/4 then find x তো ইয়াতে অকমানত কলে লেফটত আমাৰ এটো tan inverse x এইখিনি tan inverse x এইখিনি tan inverse y টাইপত ফৰ্মুলা মিলি আছে আৰু হেতু ফৰ্মুলা আমাৰ আছিল tan inverse x plus tan inverse y divided by 1 minus x into y আৰু ৰাইটত আছে আমাৰ pi/4 তো নেক্সট স্টেপত এই tan ইনভার্স তো মই ৰাইটত লৈ আহিম আনলে ইফালে হৈ যাব মোৰ 10 pi/4 হ'ব আৰু ইফালে মই এলসিয়াম ললে তলত লব লাগিল মানে ওপৰৰ নিউমাৰেটৰ পাৰ্টত এলসিয়াম লম x - 2 x + 2 আৰু ওপৰত পাম মই x - 1 x + 2 আৰু ইফালে পাম x + 1 x - 2 আৰু এইফালে ইয়াৰ তলত মোৰ এলসিয়াম লব লাগিব x - 2 x + 2 আৰু এইফালে আহিব মোৰ x - 2 x + 2 - x - 1 x + 1 এনেকুৱা আহিব তো ইয়াৰে চোৱা এইটো পাৰ্ট আকৌ কেনসেল যাব ওপৰৰ ডিনোমিনেটৰ তলত ডিনোমিনেটৰ কেনসেল যাব তো কেনসেল গলে ওপৰত ৰব মোৰ x - 1 x + 1 plus x + 1 x - 2 আৰু তলত ৰব মোৰ x - 2 x + 2 minus x - 1 x + 1 equal 10 pi/4 means again 1 তো বাকিখিনি তোমালোকে কৰিব লাগিব কাৰণ অকমান ক্যালকুলেশনটো দীঘলো হ'ব আৰু প্লাস যেটো জাস্ট এলজেব্ৰিক মাল্টিপ্লিকেশন যেবিলাক ক্লাস 9 10 ত পাইছিলা ইয়াৰ পৰা x ৰ ভ্যালু তোমালোকে উলিয়াব লাগিব তো কি কৰিবা ফাৰ্স্ট ক্ৰস প্ৰডাক্ট কৰি লবা মতলব ওপৰৰ যেটো নুমাৰেটৰ পাৰ্ট এইটো পাৰ্ট এইফালে ৰাখিবা ইয়াতে ৰাখিবা ইকুয়াল এইটো পাৰ্ট তোমালোকে ৰাইটত লৈ যাবা এইফালে আনিবা আনি মাল্টিপ্লাই কৰি দিবা এইফালৰ মাল্টিপ্লাই কৰিলে কিবা কাটা কাটি যাব আৰু ফাইনালি মেবি এটা হয়তো তোমালোকে কোৱাড্ৰেটিক ইকুৱেশন টাইপ পাবা তাৰ পৰা x ৰ ভ্যালু উলিয়াব লাগিব আৰু নতুবা ডাইৰেক্টলি x ৰ ভ্যালু ওলাই যাব পাৰে সো এইখিনি তোমালোকে ট্ৰাই কৰিবা আশা কৰিছো সকলো ইয়াৰকে ভালদৰে বুজি পাইছা তো নেক্সট আছে কোৱেশ্চন নম্বৰ 16 17 and 18 তো আৰু কোৱেশ্চন নম্বৰ 16 টো লৈছো আমি 17 টো তোমালোকে নিজে ট্ৰাই কৰিব লাগিব সো 16 টো মন দিবা 16 নম্বৰ কোৱেশ্চনত দিছে আমাৰ sin
2 পাই বাই 3 তো মন কৰা ইয়াতে বাহিৰত সাইন ইনভার্স আছে ভিতৰত সাইন আছে তো হিসাব মতে আমি ডাইৰেক্টলি ক্যান্সেল কৰিব লাগে বাট ক্যান্সেল কৰিব নোৱাৰো কিয় নোৱাৰো কাৰণ আমাৰ সাইন ইনভার্সৰ যেটো আমি এক্সাৰসাইজ 2.1 ত তোমালোকক মই এখন টেবুল দিছিলো আৰু তাত সাইন ইনভার্সৰ প্ৰিন্সিপাল ভ্যালু ব্ৰাঞ্চ কি আছিল আমাৰ -π/2 to +π/2 এটা যেটো এই ভ্যালুটো ইয়াৰে ভিতৰত নাথাকে সো আমি ডাইৰেক্টলি ক্যান্সেল কৰিব নোৱাৰো তো ক্যান্সেল কৰিব লাগিলে মই ফাৰ্স্ট এই ভ্যালুটো ইয়াৰ ভিতৰত কনভাৰ্ট কৰিব লাগিব তো তাৰ কাৰণে মই কি কৰিম কনভাৰ্ট কৰি লম মই sin ইনভার্স sin সো সোয়া একদম ইজি টেকনিক কি কৰিবা ইয়াতে ফাৰ্স্ট এটা পাই লিখিবা ইয়াৰে ওপৰত এটা পাই লিখিবা আৰু তলত ডেনোমিনেটৰ যেটো আছে হেতু লিখিবা কি কলো ইয়াতে ফাৰ্স্ট পাই এটা বহাই লবা ইয়াতো এটা পাই বহাবা আৰু তলত কোৱেশ্চনত যেটো ডেনোমিনেটৰ আছে ইয়াতো সেম ডেনোমিনেটৰ বহাবা এটা চাবা ইয়াতে প্লাস বা মাইনাস কি সিম্বল দিলে তোমালোকে এলসিএম লোৱাৰ পিছত ওপৰৰ ৰিজাল্টটো পোৱা যাবা তো ইয়াতে যদি মই মাইনাস দিও তেতিয়া কি হ'ব এলসিএম ললে 3 লব লাগিল আৰু এফালে 3 পাই মাইনাস পাই দ্যাট মিন্স 2 পাই মিলি যাব সো আমি এনেকুৱাকে লিখিব পাৰো তো এটা নেক্সট স্টেপত sin inverse এটা ASTC রুল মতে যেতিয়া পাই থাকে sin পাই মাইনাস সামথিং হয় অর্থাৎ পাই মাইনাস সামথিং মিন্স সেকেন্ড কোয়াড্রেন্ট সো পাই থাকিলে sin to sin হয়ে থাকিব again pi minus something means second quadrant of the second quadrant of যেটো আমাৰ sin positive so pi by 3 হ'ব তো ইয়াৰ পৰা ডাইৰেক্ট sin inverse sin cancel যাব cancel কৰি ৰিজাল্ট পাবা তোমালোকে pi by 3 আৰু pi by 3 তো আমাৰ এইটো ৰেঞ্জৰ ভিতৰত থাকে সো আমি ডাইৰেক্টলি cancel কৰি দিব পাৰো তো নেক্সট তোমালোকে কোৱেশ্চন নাম্বাৰ 17 তোমালোকে ট্ৰাই কৰিবা সেম কোৱেশ্চন tan ইনভাৰ্সৰ ক্ষেত্ৰত দিয়া আছে সো মই দিয়া টেকনিকৰ দৰে তোমালোকে বনাই লবা এতিয়া আইছো লাষ্ট কোৱেশ্চন এটো এক্সাৰসাইজৰ কোৱেশ্চন নাম্বাৰ 18 কোৱেশ্চন নাম্বাৰ 18 ত আছে 10 sin inverse 3/5 10 sin inverse 3/5 plus sin inverse 3/5 plus cot inverse 3/2 cot inverse 3/2 সো এটো আমি সলভ কৰিব লাগে তো মন কৰা বাহিৰত যেটো 10 আছে ভিতৰৰখিনিত যদি এইখিনি যদি আমি 10 ইনভাৰ্সত নিব পাৰো তেতিয়া আমাৰ বেছি কামত আহিব সো মই এইখিনি 10 ইনভাৰ্সলৈকে কনভাৰ্ট কৰিম তো প্ৰথমতে মই এইটো পাৰ্ট sin পাৰ্টটো 10 ইনভাৰ্সত কনভাৰ্ট কৰিলে মন কৰিবা কেনেকুৱাকে কৰিম একদম সিম্পল জাস্ট মই প্ৰথমতে তোমালোকক অলপ বেছিক মতলব প্ৰথমতে অলপমান তোমালোকক মই স্টেপ বাই স্টেপ বুজাই লৈছো অলপ দীঘল হ'ব কিন্তু পিছত আমি বহুত তৎক্ষণাত সলভ কৰি দিব পাৰিম তো সোয়া sin inverse 3/5 হক যদি আমি কিয়লৈকে কনভাৰ্ট কৰিম 10 ইনভাৰ্সলৈকে কনভাৰ্ট কৰিম তো লেট এটো এক্সামত লিখিব নালাগে এইবিলাক জাস্ট নিজে বুজি পোৱাৰ কাৰণে কেনেকে কনভাৰ্ট কৰে sin inverse 3/5 মানে সাপোজ মই থিটা ধৰিলো তো থিটা ধৰিলে ইয়াৰ পৰা তোমালোকে sin থিটা ইকুৱেল কি পাবা sin থিটা ইকুৱেল পাবা 3/5 again sin means কি আছিল আমাৰ p/h আছিল so therefore p equal 3 and h equal কিমান পাবা 5 আৰু ইয়াৰ পৰা বাই পাইথাগোৰাছ ল b equal পাইথাগোৰাছৰ সূত্ৰ কি আছিল p square plus b square equal h square so b equal কিমান হ'ব আমাৰ √h square minus p square so ইয়াৰ পৰা পাবা h square means 25 p square means 9 so 25 minus 9 means 16 that means 4 so b এর ভ্যালু পাই গলা 4 therefore tan theta class 10 or rule এবিলাক বা 11 তো পাইছা tan theta equal কি ছিল আমাৰ p/b so p means questionত দিয়া আছে 3 b means পালো আমি 4 so ইয়াৰ পৰা পালা tan theta equal 3/4 আৰু ইয়াৰ পৰা theta equal পালা তোমালোকে tan inverse 3/4 এটা সব মন কৰিবা অলৰেডি sin inverse 3/5 মানে আমি theta লৈছিলো আৰু ইয়াৰ পৰা ক্যালকুলেশন কৰি গৈ পালো যে theta equal tan inverse 3/4 so sin inverse 3/5 ৰ ঠাইত আমি কি লিখিব পাৰো tan inverse 3/4 ধৰিব পাৰিছানে অলৰেডি sin inverse 3/5 মানে আমি থিটা ধৰিছিলো আৰু ইয়াৰ পৰা ক্যালকুলেশন কৰি গৈ পালো থিটা ইকুৱেল tan inverse 3/4 সো আলটিমেটলি sin inverse 3/5 মানে কি লিখিব পাৰো আমি tan inverse 3/4 তো গতিকে মই ইয়াতে মোৰ কোৱেশ্চনত 10 আৰু sin inverse ঠাইত কি লিখিব পাৰিম tan inverse 3/4 এটা চাবা এইখিনি তোমালোকে লিখি লবা মই মুছি দিছো এটা চাবা এক্সামত একদম সিম্পলি কেনেকে তোমালোকে উলিয়াবা কম টাইমতে তো তুমি কি কৰিবা sin inverse 3/5 3 means perpendicular a 5 means h so ইয়াৰ পৰা b means তুমি উলিয়াবা √over ফৰ্মুলা ইউজ কৰি উলিয়াবা 4 পাবা therefore tan inverse 10 ৰ ক্ষেত্ৰত আহিব আমাৰ p/b so p means 3 b means 4 directly হৈ গল প্লাস এবাৰ চাবা এটো সিম্পলি কৰিম cot inverse কি হয় আমাৰ b/p আকৌ tan inverse যেটো হয় আমাৰ p/b তো উল্টাই দিয়া 2/3 হৈ গল এটা নেক্সট বাকিখিনি তোমালোকৰ কাম এখিনি মই নকৰো বেয়া নাপাবা কাৰণ গোটেইখিনি দিলে তোমালোকৰ কোনো ইমপ্ৰুভমেন্ট নহব মেন কথা হেতুৱে হয়
সো এটো tan ইনভার্স x plus tan ইনভার্স y ফর্মুলা তোমালোকে ইউজ কৰিবা তো tan ইনভার্স x plus tan ইনভার্স y ফর্মুলা ইউজ কৰিলে tan ইনভার্স ইয়াতে সামথিং কিবা এটা আহিব ইয়াতে নেক্সট tan ইনভার্স ক্যান্সেল কৰিবা কৰিলে যেটো ভ্যালু আহিব হেইটোই আমাৰ এনসার হ'ব আশা কৰিছো সকলোখিনি বুজি পাইছা আৰু যদি ভিডিওটো ভাল লাগিছে বা ভালদৰে বুজি পাইছা তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিবা আৰু লগতে যদি কিবা বুজি পোৱা নাই তেতিয়া কমেন্টত জনাব নাপাহৰিবা থ্যাংক ইউ